গতিকে মই ধনঞ্জয় প্লেটফৰ্ম ফটোক দিবাৰ মই দায়িত্ব বনাইছো। আৰু ধনঞ্জয় লাগি থাকক, আপোনাক কেনেকুৱা ধৰণৰ এটা শক্তি আপোনাক দিব আপুনি নিজেই নাভাবিব। ইয়াত চব গৰ্ভৱতী হব, ধৈৰ্য ইয়াত বহি থকা মানুহখিনি কিন্তু গৌৰৱতী, ইয়াত দুখীয়া মানুহ নাই, এইখিনি বহি থকা মানুহ দুখীয়া নহয়, কাৰণ আপোনালোকৰ মনৰ শক্তি যিমান আছে সেই শক্তিয়ে গৌৰৱতী শক্তি, গম পালে। আৰু মই বিশেষ নকওঁ, ইয়াকে গৈ মোৰ বক্তব্য সামৰি লৈছো। নমস্কাৰ।